হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 ফুড কোম্পানী জব ভেকেন্সি 10 পাস জব তো ফুড কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰু মেট্ৰিক পাস ক্যান্ডিডেট সকলে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব আপোনালোকে যদি প্ৰাইভেট জব বিচাৰি আছে বা প্ৰাইভেট সেক্টৰত যদি জব বিচাৰি আছে তেনেহলে আপোনালোকে আজি যিকেইটা পোষ্ট মুকলি কৰা হৈছে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থব বিচাৰিছো মই যি সমূহ জবৰ আপডেট আপোনালোকক দিও মই কেৱল জবৰ আপডেট সমূহে দিও ইনফৰমেশন সমূহে দিও যে আপোনালোকে যদি ইন্টাৰেষ্টেড হয় পোষ্ট সমূহ আবেদন কৰাৰ আগত নিজে ভালদৰে ভেৰিফিকেশন কৰি আবেদন কৰি ল'ব পিছত যদি কিবা প্ৰবলেম হয় তাৰ বাবে মুখ দায়ী কৰিব নোৱাৰিব মই কেৱল ইনফৰমেশন সমূহে দিও যদি আপোনালোকে আবেদন কৰিব বিচাৰে নিজে ভালদৰে ভেৰিফিকেশন কৰি ল'ব তাৰ পিছতে আবেদন কৰিব তো আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট নিড আমুল কোম্পানী 250 নিউ ভেকেন্সি তো পোষ্টটো মুকলি কৰা হৈছে আমুল কোম্পানী ফালৰ পৰা 250 টা নতুন ভেকেন্সি মুকলি কৰা হৈছে বুলি কোৱা হৈছে ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে পেকেজিংৰ বিভাগত তাৰ পিছতে আছে বাৰকোড স্কেনিং সুপাৰভাইজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ইলেক্ট্ৰিচিয়ান আৰু মেচিন অপাৰেটৰ বিভাগত পোষ্ট মুকলি কৰিছে তো বহুকেইটা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে স্যালাৰিটো আপোনালোকক দিয়া হ'ব 14500 ৰ পৰা 26000 টকা প্ৰতি মাহে দৰমহা পাই যাব প্লাস লোডিং আৰু ফুডিং থকা আৰু খোৱা সুবিধা আপোনালোকক দিয়া হ'ব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব ডিউটি টাইমটো হৈছে 8 ৰ পৰা 12 ঘণ্টা ডিউটি কৰিব লাগে শিক্ষাগত অৰ্হতা এই পোষ্ট কেটাৰ কাৰণে 8 পাস 10 পাস 12 পাস আৰু গ্ৰেজুৱেট বিচৰা হৈছে জব লোকেশনটো হৈছে গুৱাহাটীত এই পোষ্ট কেটা মুকলি কৰিছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 7002032013 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 তাৰিখলৈকে অক্টোবৰ 30 তাৰিখলৈকে লাষ্ট ডেট দিছে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ভেৰিফাই দিস জব বিফৰ এপ্লাইং তো পোষ্টটো আবেদন কৰাৰ আগত ভেৰিফাই কৰি ল'ব ইয়াৰ পিছতে আজি 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট ফৰ প্লেনাৰ ৱালকৰ ফালৰ পৰা এই পোষ্ট কেটা মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ৱাৰ্ড বয় বিভাগত আৰু ইয়াৰ কাৰণে মেল কেণ্ডিডেট বিচৰা হৈছে আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে কোঅৰ্ডিনেটৰ বিভাগত ইয়াৰ কাৰণে ফিমেল সকলে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে কন্টাক্ট নম্বৰ দিয়া হৈছে 9954103135 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি এই পোষ্ট কেটাৰ বিষয়ে গুটেইখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেকেন্সি ফৰ লণ্ড্ৰি শ্বপ ইন গুৱাহাটী তো গুৱাহাটীত থকা এখন লণ্ড্ৰি শ্বপৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে পোষ্টটো মুকলি কৰিছে ৰিসেপচনিষ্টৰ বিভাগত আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মেট্ৰিক পাস হলে আবেদন কৰিব পাৰিব এইচএসএলসি পাস সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 9864420819 আনটো হৈছে 9678071284 এই নম্বৰ দুইটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে নম্বৰ দুটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব
সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেকেন্সিৰ পাৰ্ট টাইম এক্সিকিউটিভ এছিষ্টেণ্ট এই পোষ্টটো মুকলি কৰিছে পাৰ্ট টাইম এক্সিকিউটিভ এছিষ্টেণ্টৰ বিভাগত এই পোষ্টটো আপোনালোকে পাৰ্ট টাইম কৰিব পাৰিব আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে লগতে গুড কম্পিউটাৰ লিটাৰেচি আৰু স্কিল বিচৰা হৈছে পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এসু পাৰ্টিসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি দিব ইয়াৰ জব লোকেশনটো হৈছে সানমাৰীত এই পোষ্টটো মুকলি কৰিছে ইয়াৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব আপোনালোকে যদি গুৱাহাটী সানমাৰীত পোষ্টটো কৰিব বিচাৰে পাৰ্ট টাইমত এই এক্সিকিউটিভ এছিষ্টেণ্টৰ বিভাগত যদি জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৱাক ইন ইন্টাৰভিউ এয়াৰ ফোৰ্স স্কুল বৰজাৰ তো বৰজাৰত থকা এয়াৰ ফোৰ্স স্কুলৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে কম্পিউটাৰ ইনষ্ট্ৰাক্টৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে মিউজিক টিচাৰৰ বিভাগত ৱাক ইন ইন্টাৰভিউ ডেট ভেনু গুটেখিনি দিয়া হৈছে ইনফৰমেশন খিনি তো ডেটটো দিয়া হৈছে 23 আৰু 24 অক্টোবৰত ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব এই দুইটা পোষ্টৰ কাৰণে যদি আপোনালোকে আগ্ৰহী হয় ডেটত আপোনালোকে ইয়াতে যোনটো ভেনু দিয়া হৈছে এই ভেনুত গৈ আপোনালোকে ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব ৱাক ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে আপোনালোকে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব ফৰ ডিটেইলছ নটিফিকেশন ভিজিট আপোনালোকে যদি ইয়াৰ অফিচিয়েল নোটিফিকেশনখন চাব বিচাৰে ইয়াতে যোনটো ওয়েবসাইট দিয়া হৈছে এই ওয়েবসাইটত আপোনালোকে ডাইৰেক্ট ক্লিক কৰি চাব পাৰিব ভিডিঅ'ৰ ডেসক্ৰিপচনতে লিংকটো দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি ইয়াৰ অফিচিয়েল নোটিফিকেশনটো চাই ল'ব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্ট কিটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে আৰু আপোনালোকে যদি আবেদন কৰিব বিচাৰে 036128405549 আনটো হৈছে 9531469548 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই অতি সোনকালে আবেদন কৰি ল'ব আৰু ডেটৰ মতে গৈ আপোনালোকে যদি ইন্টাৰেষ্টেড হয় ৱাক ইন ইন্টাৰভিউ এটেন্ড কৰি আহিব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে 6 নম্বৰ পোষ্টটো মুকলি কৰিছে জব ভেকেন্সি সেলস এক্সিকিউটিভ তো এই পোষ্টটো মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ বিভাগত আৰ্গো এণ্ড ফুড প্ৰডাক্টছ কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে জব লোকেশনটো হৈছে গুৱাহাটীত এই পোষ্টটো মুকলি কৰিছে কন্টাক্ট নম্বৰ দিয়া হৈছে 7896062189 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট ৰিকুৱাৰমেন্ট পোষ্ট মুকলি কৰা হৈছে ফিমেল ৰিসেপশনিষ্টৰ বিভাগত অৰ্গানাইজেশ্যনটো হৈছে এষ্ট্ৰলজি ফাৰ্মৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে এখন এষ্ট্ৰলজি ফাৰ্মত ফিমেল ৰিসেপশনিষ্টৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে আগ্ৰহী হয় ফিমেল সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব মেল সকলে আবেদন নকৰিব অনলি ফিমেলৰ কাৰণে এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব তো ইয়াৰ কাৰণে আপোনালোকক মিনিমাম এক্সপেৰিয়েন্স বিচৰা হৈছে 1 বছৰ WhatsApp নম্বৰ দিয়া হৈছে যদি ইন্টাৰেষ্টেড হয় আগ্ৰহী সকলে 6002129400 এই নম্বৰটো যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 6001872577 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হয় নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জব ভেকেন্সি ফৰ গুৱাহাটী তো গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে টেলি অপাৰেটৰ বিভাগত ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 8000 টকা তো ষ্টাৰ্টিংত আপোনালোকক 8000 টকা কৈ দিয়া হ'ব পিছত আপোনালোকৰ স্যালাৰিটো ইনক্ৰিমেন্ট কৰা হ'ব
ইয়াৰ কাৰণে জব লোকেশনটো দিয়া হৈছে গুৱাহাটীত এই পোষ্টটো মুকলি কৰিছে আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ডিজেল টেকনিচিয়ানৰ বিভাগত ট্ৰেইনাৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হায়াৰ সেকেন্ডাৰী পাছ ডিপ্লোমা আইটিআই সকলে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব ৭০০০ টকা প্ৰতি মাহে দৰমহা ষ্টাৰ্টিংত আপোনালোকে ৭০০০ টকাকৈ দৰমহা পাব ইয়াৰ লগতে টি আৰু ডিএ এক্সট্ৰাকৈ পাই যাব কন্টাক্ট নম্বৰ দিয়া হৈছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে 9706011988 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াত কৈ থাকাৰো কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ